নমস্কাৰ প্ৰিয় দৰ্শক, আহকচোন আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে মেইলনো কিদৰে পঠায় বা মেইলৰ অন্যান্য কিছুমান তথ্য আমি জানিবলৈ চেষ্টা কৰোঁ। এতিয়া মই মেইলৰ বিষয়ে আপোনালোকৰ আগত অৱগত কৰিব বিচাৰিছোঁ। মেইল পঠাবৰ বাবে মই ব্যৱহাৰ কৰিছোঁ মজিলা ফায়াৰফক্স ইউজ কৰিছোঁ। ইয়াত মই চাৰ্চ বাৰডালত টাইপ কৰিম gmail.com কৰি এণ্টাৰ কৰিছোঁ। এতিয়া জিমেইলৰ ছাইটটো ওলাব। এয়া ওলালে। ইয়াত আমি ইমেইল অৰ ফোন নম্বৰ বুলি দিছে, তাত আমি ইমেইলটো মাৰিম। মোৰ ইমেইলটো হৈ গ'ল 05@gmail.com। ইয়াত আমি সময় খৰধৰ থাকিলে আমি @gmail.com নামাৰিলেও হয়, মাত্ৰ -05 ইমানলৈকে মাৰি থ'লে হ'ব। এণ্টাৰ। এণ্টাৰ ইউৰ পাছৱৰ্ড মাৰিম। নেক্সট। এতিয়া মোৰ একাউণ্টৰ পেজটো খোল খাব। পাছৱৰ্ড মৰাৰ পাছত মাৰিলোঁ, নেক্সট কৰিলোঁ। মোৰ ইণ্টাৰনেটটো অলপ শ্ল' হৈছে। এয়া আহিলে। মোৰ ইনবক্সত ইমান এইবিলাক অপ্ৰয়োজনীয় চব ইমেইল অপ্ৰয়োজনীয় আহে প্ৰায়। এতিয়া মই আপোনালোকক ইমেইল পঠিওৱা আৰু ইমেইল পঠিওৱাৰ কিছুমান যিবিলাক প্ৰয়োজনীয় তথ্য সেইখিনি জনাবলৈ চেষ্টা কৰিম। গতিকে আমি প্ৰথমে ক্লিক কৰিব লাগিব এই পেঞ্চিলডালত। আমি এটা ইমেইল ক্ৰিয়েট কৰিম, এটা কলমেৰে নতুন কিবা এটা কৰিম। গতিকে ইয়াত কলমৰ চিনটো যোনটো কম্প'জ আছে, কম্প'জ কৰিম। ইয়াত ক্লিক কৰিছোঁ আমি, মাউচৰ লেফ্ট ক্লিক। নতুন এখন বৰ্ড ওলাব। লোডিং হৈ আছে, ওলাব এতিয়া। এয়া আহিলে। নিউ মেছেজ, ওপৰত হেডিং আহিছে নিউ মেছেজ বুলি। আমি এইটো মেইল আমি কাৰোবাক কৰিম। এতিয়া মেইলটো মই প্ৰথম কাক কৰিম এইটো ইয়াত আমি লিখিব লাগিব। মই মোৰ চিনাকি মোৰ ভাইটিৰ মেইলটো দি দিছোঁ। এইটো টাইপ কৰি দিয়াৰ লগে মোৰ এইটো ইয়াত আগত মই ইউজ কৰিছোঁ মেইলটো, গতিকে ইয়াত শ্ব' কৰাইছে। ইয়াত মই টাচ কৰি দিছোঁ, এইটো হৈ গ'ল। তাৰপাছত আমি ছাবজেক্টত লিখিব লাগিব। আমি ছাবজেক্টত যিকোনো দিব পাৰোঁ। এপ্লিকেশ্যন বুলি দি দিছোঁ। এপ্লিকেশ্যন ফৰ লিভ। এতিয়া ইয়াত ছাবজেক্ট দি অকল আমি টেক্সটটো দি চেণ্ড কৰি দিব পাৰোঁ, কিন্তু আমি ইয়াত নহয়। ইয়াত আমি এপ্লিকেশ্যনখন মই যেনিবা ৱৰ্ডত টাইপ কৰি থোৱা আছে, তেতিয়াহ'লে মই গৈ ইয়াত এটেচ ফাইলত ক্লিক কৰিলে মই সেই ফাইলটো ইয়াত আপলোড কৰিম। অথবা অন্যান্য এটেচ ফাইলত আমি যিকোনো ফাইলে আপলোড কৰিব পাৰোঁ। ইয়াত তাৰটো হৈ গ'ল। নেক্সট ইনচাৰ্ট লিংক। যেনেকৈ আমাৰ ৱৰ্ড এক্সেলত হাইপাৰ লিংক বুলি থাকে, ইয়াত ইনচাৰ্ট লিংক আমি কাৰোবাক লিংকটো শ্বেয়াৰ কৰিব পাৰোঁ। ইয়াৰ পাছৰ এইটো আমি চিম্বলটো দেখিলেই গম পাওঁ, ইম'জি। ইয়াৰ হৈ গ'ল, ইয়াতো ফাইল ইনচাৰ্ট কৰিব পাৰি, এইটো গুগল ড্ৰাইভ বা অন্যান্য ড্ৰাইভৰ পৰা। নেক্সটটো হৈ গ'ল, ইয়াত আমি ইমেজ ইনচাৰ্ট কৰিব পাৰোঁ। তাৰপিছত এইটো টগল দিব পাৰোঁ আমি। তাৰ শেষৰটো হৈছে ছিগনেচাৰ। এইটো ডিজিটেল ছিগনেচাৰ আমি ইয়াত ইনচাৰ্ট কৰিব পাৰোঁ। তাৰ উপৰিও আমি ইয়াত আপুনি দেখিলে ইয়াত আমি ফণ্টখিনি চেঞ্জ কৰিব পাৰোঁ। এপ্লিকেশ্যন মই এই ছাবজেক্টটো যিটো লিখিলোঁ, ইয়াত আমি ফণ্টটো চেঞ্জ কৰিব পাৰোঁ। ইয়াত মই যদি ৱাইড কৰি ল'লোঁ ফণ্টটো, ইয়াত আমি যি লিখোঁ এইটো অলপ বল্ডত আহিছে। ওপৰটো মন কৰিলে আপোনালোকে দেখিব এইটো বল্ড হৈছে। ইয়াৰ উপৰিও আকৌ মই বেলেগ এটা কমিক চেঞ্জ, ইয়াৰ ফণ্টটো অলপ বেলেগ। তেনেকৈ আমি ফণ্টটো ইয়াত চেঞ্জ কৰি ছাবজেক্ট বা অন্যান্য টাইপ কৰিব পাৰোঁ। চেণ্ড কৰিলেতো এইটো গুচি যাবই। তাৰ উপৰিও চেণ্ডৰ কিনাৰতে এই চিনটোত আমি মোৰ চেণ্ড অপশ্যনত যদি টাচ কৰোঁ, তেন্তে চিডিউল চেণ্ড হৈছে ইয়াত আমি বৰ্তমান সময়তকৈ পাছত আমি মেইলটো এতিয়াই চেণ্ড কৰি থ'ম, কিন্তু আমি যালৈ চেণ্ড কৰিম তেওঁ কিমান টাইমত মেইলটো পাব তেওঁৰ ওচৰত, সেই টাইমটো আমি ইয়াতে ফিক্স কৰি দিব পাৰোঁ। ইয়াৰ উপৰিও এটা ইম্পৰ্টেণ্ট তথ্য মই আপোনালোকক দিবলৈ লৈছোঁ। আমি মেইল
পঠিওৱাৰ টাইমত আমি দেখোঁ যে ইয়াত দুটা অপশ্যন থাকে, এটা হৈ গ'ল CC আৰু এটা হৈ গ'ল BCC। CC আৰু BCC মানেনো কি এইটো মই আপোনালোকক এতিয়া বুজাই দিম। CC মানে হৈছে ইয়াৰ ফুল ফৰ্মটো কাৰ্বন কপি আৰু BCC মানে হৈছে ব্লাইণ্ড কাৰ্বন কপি। এতিয়া এই বৰ্তমান যোনটো মই মেইল কম্প'জ কৰি আছোঁ, এই মেইলটো পোনপ্ৰথমে যাব কালৈ? যদুকানুলৈ। কিন্তু মই মেইলটো আৰু ব্যক্তিলৈও পঠাব পাৰোঁ। ইয়াতে মই মোৰ CC বৰ্তমান মই কাৰ্বন কপি তাত মই মোৰ লগৰ দুটাৰ মেইল মই ইয়াত এড কৰিছোঁ। ইয়াত CC কাৰ্বন কপিত মই দুটা মেইল এড কৰিছোঁ আৰু BCCত মই দুটা মেইল এড কৰিম। মেইন মই মেইলটো পঠাইছোঁ যদুকানু, কাৰ্বন কপিত দিছোঁ মাধুৰ্য, জিতু আৰু BCCত দিছোঁ কৰম আৰু লাৰ্ণ ইন আছামিজ। এতিয়া কথাটো হ'ল CC মানেনো কি আৰু BCC মানেনো কি? এই মেইলটো যিটো মই ইয়াত আপলোড কৰিম বা যিটো মেইল মই পঠাইছোঁ, সেই মেইলটো পোনপ্ৰথমে যাব যদুকানু, মাধুৰ্য শৰ্মা, জিতু মানে ইয়াত থকা প্ৰত্যেকজনলৈ যাব। কিন্তু মাধুৰ্য শৰ্মা আৰু জিতু চেনচুৱা এই দুইজনলৈ যে মেইলটো যাব বুলি যদুকানুৱে গম পাব, বা এই মেইলটো যে মাধুৰ্যলৈ গৈছে আৰু জিতু চেনচুৱালৈ গৈছে সেই কথাটো যদুকানুৱে গম পাব। কিন্তু BCC ব্লাইণ্ড কাৰ্বন কপি মানে হৈছে মেইলটো কৰম পালেঙি বা লাৰ্ণ ইন আছামিজ তালৈও যাব, কিন্তু যদুকানুৱে এই কথাটো গম নাপাব। অৰ্থাৎ কোনো এটা মেইল আমি কেইবাজন ব্যক্তিলৈ পঠাব পাৰোঁ, কিন্তু যদি আমি তলত প্ৰতিলিপি উল্লেখ কৰি দিয়াৰ দৰে যদি প্ৰতিলিপি তলত দিব বিচাৰোঁ, তেন্তে হৈ গ'ল এইটো কাৰ্বন কপি। অৰ্থাৎ CCটো হৈ গৈছে প্ৰতিলিপি আৰু BCC ব্লাইণ্ড কাৰ্বন কপি। তেওঁলোক মেইল পাইছে বুলি ওপৰৰকেইজনে গম নাপাব। এইদৰে আমি এতিয়া চেণ্ড কৰি দিলে মেইলটো তেওঁলোকলৈ গুচি যাব।